नमस्कार बंधु बान्धवीসকল स्वागतम জানাইছো সকলোকে আৰু আপোনালোকৰ কাৰণে আছে ভাল খবৰ পুনৰ 1493 টা নতুন পদ খালি হৈছে আৰু এই পদসমূহ লৰাছালী সকলোৱে আবেদন কৰিব পাৰিব যদি কোৱালিফিকেশন খিনি মিলে আৰু ইয়াৰ কাৰণে অনলাইন আবেদন চলি আছে তো দৰমহা যথেষ্ট ভাল কোৱালিফিকেশন কিমান লাগিব আবেদন কেনেদৰে কৰিব এপ্লিকেশন ফি সহ সকলোখিনি ইনফৰমেশন জনাই দিয়া হ'ব গতিকে আপোনালোকে ভিডিওটো হেকলৈ চাব আৰু ডেসক্ৰিপচনৰ লিংক দিয়া আছে আপোনালোকে ডাইৰেক্ট লিংকৰ যোগেদি গৈ পিনি চাব পাৰিব আৰু যোনখিনি ফ্ৰেন্ড আছে আপোনালোকৰ ফেচবুক WhatsApp তেওঁলোককো যিমান পাৰে ভিডিওটো শ্বেয়াৰ কৰি দিব তো তাৰকাৰণে ভিজিট কৰিব লাগিব আমাৰ অফিচিয়েল ৱেবছাইট assamjobsnews.com ইয়াৰে লিংক মই ডেসক্ৰিপচনত দি দিছো আপোনালোকে মাজে মাজে এটা ভিজিট কৰিব হোম পেজত সকলোখিনি আপোনালোকে জব আপডেট ৱেবছাইটত পাই থাকিব আৰু ইয়াৰ কাৰণে আপোনালোকে স্লাইড তললৈ আহিব লিংকৰ যোগেদি আহি পেটো আছে DMRC ৰিক্ৰুইটমেন্ট 2020 তো ইয়াতে আপোনালোকে অনলাইন মাধ্যমেৰে বিভিন্ন ধৰণৰ পদত আবেদন কৰিব পাৰিব 1493 টা পদ আছে DMRC অৰ্থাৎ আপোনালোকৰ দিল্লী মেট্ৰ' ৰেল কৰ্পোৰেচন আপোনালোকে এটা আবেদন কৰিব পাৰে দিল্লী মেট্ৰ ৰেলত এখিনি উলাইছে ৰিক্ৰুইটমেন্ট আৰু ইয়াৰে ভ্যাকেন্সি খিনি ৰেগুলাৰ এক্সিকিউটিভ ক্যাটাগৰী আছে 60 টা পদ আৰু হেখিনি এটা ভাগ কৰি দিয়া আছে এসিস্ট্যান্ট ম্যানেজাৰ ইলেকট্ৰিক্যাল এসিস্ট্যান্ট ম্যানেজাৰ S&T সিভিল অপাৰেশন তো ইয়াৰে বিভিন্ন ধৰণৰ আছে আপোনালোকে চাই লব ফাইনান্স লিগেল আৰু ইয়াতে আছে আপোনালোকৰ ৰেগুলাৰ নন এক্সিকিউটিভ তো ইয়াতে আছে 929 টা পদ আছে হেখিনি আছে জুনিয়ৰ ইঞ্জিনিয়াৰ इलेक्ट्रिकल इलेक्ट्रॉनिक्स सिविल एनवायरमेंटल আৰু ইনস্পেক্টৰ এসিস্ট্যান্ট প্ৰোগ্ৰামাৰ এনেকুৱা ধৰণৰ আছে আপুনি চাই লব আপোনালোকে আৰু এটা আছে নন এক্সিকিউটিভ পোস্ট কন্ট্ৰোল বেসিস কন্ট্ৰাক্ট বেসিস এখিনি তো যিখিনি নন এক্সিকিউটিভ পোস্ট আছে কন্ট্ৰাক্ট বেসিসৰ কাৰণে 2 বছৰ লব এখিনি এটা 398 টা পদ আছে আৰু 3 নম্বৰটো এক্সিকিউটিভ কন্ট্ৰাক্ট বেসিস এখিনি লব 2 বছৰৰ কাৰণে এডুকেশন কোয়ালিফিকেশন চাবৰ কাৰণে আপোনালোকে অফিচিয়েল এডভাৰটাইজমেন্টখন ভিজিট কৰিব পাৰে আৰু সিলেকশন প্ৰসেস হ'ব কম্পিউটাৰ বেস এক্সামিনেশন CBT দুখন পেপাৰত আৰু গ্ৰুপ ডিসকাশন আৰু পাৰ্সোনাল ইন্টাৰভিউ লগতে মেডিকেল এক্সামিনেশন বয়স লাগিব 18 পৰা 30 বছৰ আৰু ৰিলেক্সেশন থাকিব গৱৰ্ণমেন্টৰ ৰুল অনুযায়ী এপ্লিকেশন ফিজ দিব লাগিব আনৰিজাৰ্ভ OBC সকলে 500 টকা আৰু ST SC আৰু মহিলা সকলে দিব লাগিব 250 টকা How to apply online মাধ্যমে কৰিব লাগিব আপোনালোকে delhimetrorail.com অফিচিয়েল ৱেবছাইটত গৈ অনলাইন এপ্লাইটো আৰম্ভ হৈছে 14 ডিসেম্বৰ পৰা লাষ্ট ডেট হৈছে 13 জানুৱাৰী তো 13 জানুৱাৰীৰ আগত আপোনালোকে আবেদন কৰিব লাগিব অফিচিয়েল এডভাৰটাইজমেণ্টৰ ডিটেইলছ চাব কাৰণে আপোনালোকে ইয়াতে গৈ পিনি চাব পাৰে খুলি আৰু এপ্লাই কৰিব কাৰণে ক্লিক হিয়াৰ অপচন দিয়া আছে তো অফিচিয়েল এডভাৰটাইজমেণ্টত গৈ পিনি আপোনালোকক মই কোৱালিফিকেশন কিনি দেখাই দিছো তো তাৰ কাৰণে আপোনালোকে এটো খুলি ল'ব তো এখন হৈছে অফিচিয়েল এডভাৰটাইজমেন্ট আপোনালোকে নিশ্চয় দেখা পাইছে তো ইয়াতে দিয়া আছে দৰমহাখিনি দিয়া আছে আৰু ইয়াতে পোষ্ট বিলাকৰ নাম দিয়া আছে বিলাক সব পোষ্ট বিলাক এসিস্ট্যান্ট ম্যানেজাৰ আৰু এখন হৈছে আপোনালোকৰ ইয়াতে দেখা পাব ৰেগুলাৰ এক্সিকিউটিভ ক্যাটাগৰী পোষ্ট ইয়াতে সব এসেনশিয়াল কোৱালিফিকেশন ইয়াতে দিয়া আছে তো ধৰিলে আপোনালোকৰ এসিস্ট্যান্ট ম্যানেজাৰ ইলেক্ট্ৰিকেলৰ কাৰণে লাগিব মিনিমাম 60% লগতে BE নাইবা BTech কৰিব লাগিব ইলেক্ট্ৰিকেলত আৰু আপোনালোকৰ ইয়াতে আছে সিভিল তো যদি সিভিলত আপোনালোকে BE নাইবা BTech কৰিছে নাইবা যদি আপোনালোকৰ সিভিল ইঞ্জিনিয়াৰিং আছে তেতিয়া এটা আবেদন কৰিব পাৰে আৰু ইয়াতে আছে আপোনালোকৰ স্লাইড তলত আছে নন এক্সিকিউটিভ পোস্ট আছে আৰু এইখিনি কাৰণে আপোনালোকৰ ইলেক্ট্ৰিক্যাল আছে জুনিয়ৰ ইঞ্জিনিয়াৰ ইলেক্ট্ৰনিক্স আছে তো ইলেক্ট্ৰিক্যালত যদি আপোনালোকৰ 3 বছৰ ইঞ্জিনিয়াৰিং আছে তেতিয়া এটা আবেদন কৰিব পাৰে ইলেক্ট্ৰনিক্সত যদি আছে ইঞ্জিনিয়াৰিং তেতিয়া আবেদন কৰিব পাৰে সিভিলত যদি আছে ইঞ্জিনিয়াৰিং 3 বছৰ তেতিয়া এটা আবেদন কৰিব পাৰে तो এনেকুৱা ধৰণে আপোনালোকৰ কোৱালিফিকেশন খিনি দিয়া আছে চাই লব পাৰিব ইয়াতে নিজে নিজে তো এইখিনি আছেলে ইনফৰমেশন খিনি অধিক জানিবৰ কাৰণে ডেসক্ৰিপচনৰ লিংক দিয়া আছে আপোনালোকে খুলি চাব আৰু যোনখিনি ফ্ৰেন্ড আছে আপোনালোকৰ তেওঁলোককো যিমান পাৰে ফেচবুক WhatsApp ইয়াতে যেটো অপচন দেখা পাইছে ইয়াতে ক্লিক কৰি পিনি WhatsApp গ্ৰুপ আৰু ফ্ৰেন্ডসকলক শ্বেয়াৰ কৰি দিব তেতিয়া তেওঁলোকও ইয়াতে আহি পিনি ইনফৰমেশন খিনি জানিব পাৰিব আৰু অন্যান্য জব আপডেট পাবৰ কাৰণে আপোনালোকৰ অফিচিয়েল ৱেবছাইটৰ হোম পেজত ভিজিট কৰিব দৈনিক সকলোখিনি আপডেট চাই থাকিব পাৰিব তো এতিয়ালৈ ইমানেই ধন্যবাদ